আমাৰ বিভাগে যোগান ধৰা সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা যোগান ধৰা নিউমাৰেচি কিট আমি আনবক্সিং কৰি আছোঁ। এই কিটৰ ভিতৰত কি আছে আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। এইটো সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা পঠাইছে কিট। ইয়াত আপোনাৰ নাম্বাৰ ষ্টিক থাকিব, তাৰপিছত থাকিব 3D শেপছ, ডাটা কালেকশ্যন বৰ্ড, এংগেল ৰুলাৰ, চিমেট্ৰি কিট, তাৰপিছত থাকিব আকাৰ, বিভিন্ন শেপ সম্পৰ্কীয় গণিত মালা থাকিব, মেথ বেলেঞ্চ থাকিব, জিঅ' বৰ্ড থাকিব, বিকাৰ ছেট, ফ্লেক্সিবল ৰুলাৰ আৰু 10 ৰেড ৰড এবেকাছ থাকিব, 10 ৰেড ৰড এবেকাছ। আমি চাইছোঁ বস্তুবোৰ কেনেকুৱা ধৰণৰ দিছে। অলপ চাই এখন হাত পুঠি আছে। আমি এই কিটটো কেনেকুৱাকৈ ব্যৱহাৰ কৰিম, তো আগতেও আমি কিছুমান কিট পাইছিলোঁ, আপোনালোকে বিদ্যালয়ৰ সকলো শিক্ষকে গম পায়। সেই কিটবোৰৰ এইটো কাউণ্টিং কৰাৰ এটা আছিলে আৰু ইয়াত গোটেইখিনি ইনষ্ট্ৰাকশ্যন আছে। আপোনালোকে কিটটো ব্যৱহাৰ কৰাৰ আগতে ইনষ্ট্ৰাকশ্যনখিনি গোটেইখিনি পঢ়ি ল'ব। ইয়াত ইংৰাজী আৰু অসমীয়াত ধুনীয়াকৈ লিখা আছে। প্ৰথমে চাইছোঁ এইটো মেইনলি ল'ৰা ছোৱালীক মাপৰ এটা পৰিমাণ আমি দিব পাৰি। আমি লিটাৰৰ বা জুলীয়া বস্তুৰ এনেকুৱাকৈ আমি জুলীয়া বস্তু বা চাউল দালি এইবোৰো আমি এনেকৈ ভৰাব পাৰি যে এইটো ডাঙৰ জগটোত এইটো জগেৰে কিমান বাৰ হ'ব, ল'ৰা ছোৱালীক এনে ধাৰণা আমি দিব পাৰিম। ইনষ্ট্ৰাকশ্যনখিনি পঢ়িলে আৰু ভালকৈ আমি আপোনালোকক ক'ব পাৰিম। তাৰপিছত ইয়াত স্কেল এপাত আছে, ধুনীয়াকৈ ফ্লেক্সিবল স্কেল। তাৰপিছত ইয়াত কিছুমান ষ্টিক আছে। ইয়াতে এই লুডুৰ গুটিৰ নিচিনা এটা নাম্বাৰ গুটি আছে। আমি ল'ৰা ছোৱালীক এইটো কাউণ্ট কৰা শিকাব পাৰোঁ। এই গুটিটো খেলি পেলাই ল'ৰা ছোৱালী যদি 2 উঠে 2টা কাঠি, 6 উঠিলে 6টা কাঠি, এনেকুৱা বিভিন্ন ধৰণৰ খেল আপোনালোকৰ নিজৰ মতে কৰিব পাৰে। এইটো আগতে চালোঁ, এইটো বিভিন্ন মাপৰ কাৰণে ব্যৱহাৰ কৰিব পাৰি। এইটো খোলকচোন ছাৰ। আগতে নথ'ব ছাৰ। ইয়াতে ব্লক মেকিং আছে। এইটো আমি আগতেও পাইছিলোঁ। ইয়াক যোগ বিয়োগ পূৰণ এইবোৰ আমি শিকাব পাৰি ইয়াৰ দ্বাৰা। এইটো পেকেটত ভৰাই থৈ দিওঁ। তাৰপিছত এই বিভিন্ন এইটো শ্বেপ আছে, চাওক 3D শেপ। এই শ্বেপৰ বস্তুটো আপোনালোকে শিকাব। এইটো আমাৰ কিছুমান হেৰি আছে, এইটো গণিত মালা না কি নাম দিয়া হৈছে ইয়াত? হয়, গণিত মালা। এইটোতে আমি ল'ৰা ছোৱালীক কাউণ্টিং শিকাব পাৰোঁ। এটা ষ্টেণ্ড দিয়া আছে ইয়াত। এই ষ্টেণ্ডৰ ব্যৱহাৰ কেনেকুৱাকৈ হ'ব আমি এইটো পিছৰ পৰ্যায়ত আপোনালোকক ক'ম। আৰু ইয়াতো সেই বিভিন্ন জিঅ'মেট্ৰিকেল শ্বেপ আছে। এতিয়া আপোনাৰ চাৰ্কেল, আপোনাৰ বৃত্ত, ত্ৰিভুজ, চতুৰ্ভুজ, বিভিন্ন আকাৰ দিয়া আছে, জিঅ'মেট্ৰিৰ আকাৰ। আৰু ইয়াতে এইটো বাকচত কি আছে আমি এতিয়া চাম। ইয়াতে এটা মিৰৰ দিয়া আছে। এইটো মেইনলি ব্যৱহাৰ হ'ব চিমেট্ৰিৰ ক্ষেত্ৰত এইটো ব্যৱহাৰ হ'ব। ইয়াৰে ষ্টেণ্ড এটা দিয়া আছে। আমি বস্তুবোৰ চিমেট্ৰি ল'ৰা ছোৱালীক আমি শিকাব পাৰিম এইদৰে বঢ়িয়াকৈ। এই চিমেট্ৰি শিকোৱা এটা ছেট আছে। এইটো ছাৰ ভৰাই থৈ দিয়ক। এইটো এই কম্পাছ, স্কেল এপাত কম্পাছ। এই কম্পাছটো আমি ব্যৱহাৰ কৰিব পাৰিম। আমি ইয়াতে ডিগ্ৰী চিৰিবোৰ জুখিবলৈ এইটো কামত লাগিব। এইটো এটা এবেকাছ আছে কাউণ্টিং শিকিবলৈ। এইটো ইনষ্ট্ৰাকশ্যনখিনি পঢ়িলে আপোনালোকে পাৰিব। এইটো ধুনীয়া বস্তু দিছে। ইয়াতে হেৰি বিভিন্ন আছে, 5ৰ পৰা 2 গ'লে কিমান, এই নেওতাবোৰ ইয়াত নেওতাও দিয়া আছে। গতিকে এই এবেকাছ ব্যৱহাৰ কৰি ল'ৰা ছোৱালীক নেওতা শিকাব পৰা যাব। এতিয়া ছাৰ সেইটো খোলক, আমি এইটো খুলিবলৈ যত্ন কৰিম। এইটো আৰু গুটিও থাকিব ইয়াৰ লগত। আমি ইয়াৰ লগত বিভিন্ন ইয়াৰে এইবোৰ গুটি আছে। এইবোৰ গুটিবোৰ ইয়াত আমি সজাই পেলাই তেওঁলোকক আমি একক দশকৰ ধাৰণা দিব পাৰিম। আচলতে ইনষ্ট্ৰুমেণ্টবিলাক, এই যিবিলাক কিট দিছে, এইটো ডাইৰেক্টলি ইনষ্ট্ৰুমেণ্ট বুলি ক'ব নোৱাৰিম। এইবিলাক কিট বিভিন্ন হেৰি দিছে। এইবোৰ আমি ব্যৱহাৰ কৰি, এই সকলোবোৰ ব্যৱহাৰ কৰি ল'ৰা ছোৱালীক মেইনলি গাণিতিক ধাৰণাবোৰ আমি দিবলৈ যত্ন কৰিম। আমাৰ যি ফাউণ্ডেশ্যনেল লিটাৰেচি আৰু নিউমাৰেচিৰ যি লক্ষ্য আছিল, ল'ৰা ছোৱালীক আমি
1 2 3 ল'ৰা ছোৱালীক গতিকে এই গোটেইখিনি বস্তুৰ দ্বাৰা আপোনালোকে নাম্বাৰ ষ্টিকাৰ যি আছে 3D শ্বেপ ডাটা কালেকশ্যন বৰ্ড হওক এংগেল ৰুলাৰ হওক চিমেট্ৰি কিট হওক আকাৰ শ্বেপ হওক গণিতমালা হওক আপোনাৰ মেথছ বেলেঞ্চ জিঅ' বৰ্ড ব্ৰেকাৰ ছেট স্পীকাৰ ছেট ফ্লেক্সিবল ৰুলাৰ আৰু 10 ৰড এবেকাছ আছে গতিকে এই গোটেইখিনিবোৰ আমি ব্যৱহাৰ কৰিম ভালদৰে স্কুলবোৰে অকল পেকেটত বস্তুবোৰ থৈ দিয়ে আজি নাগৰপৰা স্কুলত এয়া ধীৰেন ছাৰ আৰু নাৰায়ণ ছাৰ এওঁলোকৰ সন্মুখত আমি এইটো আনবক্সিং কৰিলোঁ গতিকে পৰৱৰ্তী সময়ত আপোনালোকক এই মেনুৱেল যিখন আছে এই মেনুৱেলখনৰ ওপৰত ভিত্তি কৰি কেনেকুৱাকৈ এই গোটেইবোৰ বস্তু ব্যৱহাৰ কৰিম এই মেনুৱেলখন ভালকৈ পঢ়ি আমি সেই ব্যৱহাৰখিনি আপোনালোকক জনাবলৈ নিশ্চয়কৈ যত্ন কৰিম ভিডিঅ'টি শ্বেয়াৰ কৰিব লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব যাতে আগলৈ এনেকুৱা বিভিন্ন ধৰণৰ শিক্ষামূলক ভিডিঅ' আপোনালোকৰ কাৰণে দিব পাৰোঁ ধন্যবাদ